নমস্কাৰ বন্ধুসকল, বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, সময় সুবিধাও পোৱা নাছিলোঁ আৰু মই গাহৰি ফাৰ্মৰ পৰা আঁতৰি আছোঁ। আৰু কিয় আঁতৰি আছোঁ সেইবিলাক বহুত কথা। তো আজি মই আপোনালোকক মোৰ ফাৰ্মটো, পুৰণি ফাৰ্মটো দেখুৱাম। ইয়াতে দাদাই চলাই আছে আৰু না ফাৰ্মখন। তো গাহৰিও ইমানখিনি নাই আৰু না, গাহৰিখিনি আছে যদিও ইমান এটা হেল্ডি গাহৰি নাই। তো এই দুজনীও ইয়ৰ্কশ্বায়াৰ আৰু হেম্পশ্বায়াৰ ক্ৰছ হয়। এইটাও কিবা ফিমেলে হয়। আকৌ এইটো খালী হৈ গৈছে। ইয়াতে দুটা আছে দেখিছে, এই দুটাও ফিমেল হয়। তো ফিমেল হ'লে আপোনাৰ ডাঙৰ হোৱাত অকণমান অসুবিধা হয়। ইয়াতে এটা আছে, এইটো গোটেই ক্ৰছ হয় আৰু পিয়ৰ লাইন নাই আৰু। ইয়াতে দেখিছে এইজনীও ক্ৰছ ফিমেলে হয়। ইয়াতে লোকেল প্ৰেগনেণ্ট আছে। এইটো চাগে আৰু 15-20 দিনমানৰ হ'বই চাগে এইটো এইজনী। ইয়াতো এটা আছে ক্ৰছ, এইটো ফিমেল হয়। আৰু ইয়াতো এজনী আছে, এইজনী ফিমেল হয়। ক্ৰছ আৰু গোটেইখিনি, এতিয়া পিয়ৰ লাইন নাই আৰু মই নিজেও মানে কি এতিয়া ইমান এটা লাগি থকা নাই, মানে ইমান এটা মানে একেবাৰে লগাই নাই। এইখিনি গোটেই আমাৰ দাদাই চোৱা চিতা কৰে। এইটো প্ৰেগনেণ্ট আছে, এইটো আপোনালোকক দেখুৱাইছিলোঁ। এইটো 14টা, যোৱাবাৰ 14টা পোৱালি দিছিল, তাৰে 12টা নে 13টা বাচিছে আৰু বাকীখিনি 12টা বাচিছে, বাকী 2টা মৰিছে। এইটো দেখিছে, ইয়াতে এটা। এইখিনিয়ে বহুত দিন মানে ভিডিঅ' দিয়া নাছিলোঁ, সেইকাৰণে চেনেলটো জীয়াই ৰাখিবৰ কাৰণে দিলোঁ। আৰু আপোনালোকৰ বহুতে সুধি থাকে কিয় ভিডিঅ' নিদিয়ে। মই গাহৰি ফাৰ্মৰ পৰা আঁতৰি আছোঁ, সেইকাৰণে ভিডিঅ'ও দিয়া নাই। আৰু নিজে লাগি নাথাকিলেতো কথাবিলাক বুজি নাপাওঁ না। নিজে যদি প্ৰেক্টিকেলি লাগি থাকোঁ তেতিয়াহে গম পাওঁ। সেইকাৰণে যি ভিডিঅ' বনাই পেলাই আপোনালোকক দিয়া নাই আৰু। এইখিনি আছিল বন্ধুসকল, ধন্যবাদ। ভিডিঅ'টো শেষলৈ চাব।